এটা গুরুত্বপূর্ণ বাতৰি দিব ওলাইছো। অসম আৰক্ষীত এতিয়া চাকৰি লাভ কৰিব খেলুৱৈ সকলে আৰু ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পৰ্যায়ৰ লগতে যেসকলে পদক লাভ কৰিছে সেই পদক লাভ কৰা খেলুৱৈ সমূহকো অসম আৰক্ষীত খালি হৈ থকা পদত নিযুক্তি দিয়া হ'ব। মুখ্যমন্ত্ৰীৰ ফালৰ পৰা এই কথা ঘোষণা কৰা হৈছে যে ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ লগতে পদক লাভ কৰা যেসকল খেলুৱৈ আছে তেওঁলোকক অসম আৰক্ষীত চাকৰি প্ৰদান কৰা হ'ব। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক দিব ওলাইছো। খেলুৱৈসকলে লাভ কৰিব অসম আৰক্ষীত চাকৰি। ডাঙৰ ঘোষণা, খেলুৱৈসকলে অসম আৰক্ষীত চাকৰি লাভ কৰিব আৰু ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফালৰ পৰা। ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পৰ্যায়ত প্ৰতিনিধিত্ব কৰা খেলুৱৈসকলক অসম আৰক্ষীত দিয়া হ'ব চাকৰি। পদক লাভ কৰা খেলুৱৈসকলকো প্ৰদান কৰা হ'ব আৰক্ষীত অসম আৰক্ষীত চাকৰি। আৰক্ষীৰ চাকৰি প্ৰদান কৰা হ'ব পদক লাভ কৰা খেলুৱৈসকলকো। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। লাভলীনা বৰগোহাঁইক ডি এছ পি পদৰ নিযুক্তি পত্ৰ প্ৰদান কৰি প্ৰদান কৰা অনুষ্ঠানত ঘোষণা মুখ্যমন্ত্ৰী। অসম আৰক্ষীত খালী হৈ থকা পদসমূহত নিযুক্তি দিয়া হ'ব খেলুৱৈসকলক। আৰু ইয়াক ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমাৰ হাতত আহি পৰিছে মুখ্যমন্ত্ৰীৰ মন্তব্য আগবঢ়াইছো। কি ক'লে খেলুৱৈসকলক আৰক্ষীত চাকৰি প্ৰদান কৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে? আমি ইতিমধ্যে সিদ্ধান্ত লৈছো যে অসম চৰকাৰৰ যি খালী পদসমূহ আমি পূৰণ কৰিম, সেই খালী পদসমূহত ষ্টেটক ৰিপ্ৰেজেণ্ট কৰা, নেশ্যনেল ৰিপ্ৰেজেণ্ট কৰা আৰু অসমৰ হৈ পদক কঢ়িয়াই অনা বিভিন্ন ব্যক্তিক তেওঁলোকৰ সাৰ্থকতা অনুসৰি আমি চাকৰিত নিয়োগ কৰিম। ইতিমধ্যে আমি সেই দিশত কেইবাটাও প্ৰচেষ্টা হাতত লৈছোঁ আৰু ক্ৰীড়ামন্ত্ৰী বিমল বৰাডাঙৰীয়াই সেই প্ৰচেষ্টাসমূহৰ বিষয়ে আপোনালোকক অৱগত কৰিছে। মই ভাবোঁ যে শিক্ষা যেনেকৈ এটা আমি চৰকাৰী চাকৰি বা নিজক প্ৰতিষ্ঠা কৰাৰ কাৰণে শিক্ষাক যেনেকৈ এটা আমি মাধ্যম হিচাপে লওঁ, এতিয়া আমি ৰাজ্যখনত ক্ৰীড়াকো এটা মাধ্যম হিচাপে ল'ব পাৰোঁ। কাৰণ ক্ৰীড়াৰ জৰিয়তেও আমি শিক্ষাৰ জৰিয়তে য'ত উপনীত হ'ব পাৰোঁ, ক্ৰীড়াৰ জৰিয়তে আমি একেটা পথতে উপনীত হ'ব পাৰোঁ। আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ যে অসম চৰকাৰৰ যি খালী পদসমূহ আমি পূৰণ কৰিম, সেই খালী পদসমূহত কঢ়িয়াই অনা বিভিন্ন ব্যক্তিক তেওঁলোকৰ সাৰ্থকতা অনুসৰি আমি চাকৰিত নিয়োগ কৰিম। ইতিমধ্যে আমি সেই দিশত কেইবাটাও প্ৰচেষ্টা হাতত লৈছোঁ আৰু ক্ৰীড়ামন্ত্ৰী বিমল বৰাডাঙৰীয়াই সেই প্ৰচেষ্টাসমূহৰ বিষয়ে আপোনালোকক অৱগত কৰিছে। মই ভাবোঁ যে শিক্ষা যেনেকৈ এটা আমি চৰকাৰী চাকৰি বা নিজক প্ৰতিষ্ঠা কৰাৰ কাৰণে শিক্ষাক যেনেকৈ এটা আমি মাধ্যম হিচাপে লওঁ, এতিয়া আমি ৰাজ্যখনত ক্ৰীড়াকো এটা মাধ্যম হিচাপে ল'ব পাৰোঁ। কাৰণ ক্ৰীড়াৰ জৰিয়তেও আমি শিক্ষাৰ জৰিয়তে য'ত উপনীত হ'ব পাৰোঁ, ক্ৰীড়াৰ জৰিয়তে আমি একেটা পথতে উপনীত হ'ব পাৰোঁ। আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ যে